নমস্কাৰ বন্ধু-বান্ধৱীসকল, সকলোকে সুপ্ৰভাত জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। বন্ধু-বান্ধৱীসকল, যিসকলে গ্ৰেড 3, গ্ৰেড 4 এক্সাম দিছিলে সেইসকলে গম পাই চাগে যে যোৱাকালি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা টুইট কৰিছিলে, য'ত সি উল্লেখ কৰিছিলে যে 18 তাৰিখে গ্ৰেড 4 ৰিজাল্টটো দিয়া হ'ব। কিন্তু টুইটটোৰ অলপ সময় পিছতে ৰিজাল্ট আউট হোৱা বুলি আমি গম পাইছোঁ আৰু আমি চাইছোঁ, বহুতে ৰিজাল্ট চাইছোঁ। আৰু যেতিয়া আজিৰ ৰিজাল্টটো চেক কৰিব গৈছোঁ, তেতিয়া ৰিজাল্টটো ৰিমুভ হোৱা বুলি দেখুৱাই আছে আৰু ৰিজাল্টটো আজি 11টা বজাৰ পিছতহে চেক কৰিব পাৰিব বুলি দেখাই আছে। তো আজিৰ ভিডিঅ'টোত মই জনাই দিম কেনেকৈ আপোনালোকে 11টা বজাত আপোনালোকে ৰিজাল্টটো চেক কৰিব পাৰিব। আৰু যিসকলে অলৰেডি চেক কৰিলে সেইসকল আপোনালোকে কমেণ্টত জনাব। আপোনালোকে কোৱালিফাইড হ'লে, ডিছকুৱালিফাইড হ'লে আপোনালোকে কমেণ্টত জনাব। কোৱালিফাইডসকলক অভিনন্দন জনাইছোঁ আৰু ডিছকুৱালিফাইডসকলকো অভিনন্দন জনাইছোঁ, কিয়নো আপোনালোকে এটা অভিজ্ঞতা হ'ল, আপোনালোকৰ এটা অভিজ্ঞতা হ'ল, পাছ ফেইলটো থাকিবই। তো আপোনালোকে কেনেকৈ চেক কৰিব ৰিজাল্টটো, সেইটোৰ বিষয়ে আজিৰ ভিডিঅ'টো। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক পাই যাব, ৰিজাল্ট বুলি, ADR ৰিজাল্ট বুলি এটা লিংক পাই যাব, সেইটোত ক্লিক কৰি দিব। যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰি দিয়ে, আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। jobassam.in ৱেবছাইটটো খোল খাব। আপোনালোকে স্ক্ৰল ডাউন কৰিব। আপোনালোকে একদম স্ক্ৰল ডাউন কৰি একদম তলৰ ফালে গুচি যাব। মই স্ক্ৰল ডাউন কৰিছোঁ, আপোনালোকে একদম স্ক্ৰল ডাউন কৰি একদম তলত যিটো আছে সেইটোত একদম তলত গৈছে। ইয়াত আপোনালোকে চাব পাৰিছে, ইয়াত ৰিজাল্ট দেখা পাইছে। ইয়াত গ্ৰেড 4 ৰিজাল্ট যিটো আছে সেইটোত ক্লিক কৰি দিব। 11টা বজাৰ পিছতহে ক্লিক কৰিব। যদি আপুনি এতিয়াই ক্লিক কৰে, ইয়াত নট ফাউণ্ড দেখুৱাব। আপোনালোকে 11টা বজাৰ পিছতহে ক্লিক কৰিব লাগিব। এতিয়া আপোনালোকে যিটোতে ক্লিক কৰে নট ফাউণ্ড দেখুৱাব। কিন্তু যোৱাকালি ৰাতি 10টা বজাৰ পিছত মই চাইছিলোঁ, ৰেকৰ্ড ফাউণ্ড দেখাইছিলে। মই ৰিজাল্টটো চাইছিলোঁ। ইয়াত ৰিজাল্টটো কিয় দেখুওৱা নাই চাওক। দ্য ADR result has been removed from the server for unknown reason. We advise you all to keep trying. It will restored within 11 AM today. আজি 11টা বজাৰ পিছতহে এইটো লিংক এক্টিভ হ'ব। এতিয়া ৰিমুভ কৰি দিয়া হৈছে ADR ফালৰ পৰা। তো যোৱাকালি যিটো যেনেকৈ চাইছিলোঁ ব্লগ, তেনেকৈ চাই লওক। 11টা বজাৰ পিছত আপোনালোকে যেতিয়া ইয়াত ক্লিক কৰি দিব, সেইটো লিংকত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত তেনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। ইয়াত আপোনালোকে এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ডটো দি লগইনত ক্লিক কৰিলে আপোনালোকে ৰিজাল্টটো চাব পাৰিব। বহুতৰে পাছৱৰ্ডটো পাহৰি গৈছে। আপোনালোকে ইয়াত ছাইডত দেখা পাইছে, পাছৱৰ্ডৰ লাইনটোৰ সেই ছাইডত দেখা পাইছে, ৰাইট ছাইডত দেখা পাইছে। ইয়াত আপোনালোকে ফৰগেট বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰি দিব। ফৰগেট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এপ্লিকেশ্যন নম্বৰ আৰু মোবাইল নম্বৰটো বিচাৰিব। এপ্লিকেশ্যন নম্বৰ আৰু মোবাইল নম্বৰটো দিয়াৰ পাছত চেণ্ড OTP ক্লিক কৰিব আৰু আপোনালোকৰ মোবাইলত পাছৱৰ্ডটো আহি যাব। ইয়াৰ পাছত আপোনালোকে ইয়াত এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ডটো দি লগইন কৰিব। আপোনালোকে যেতিয়া লগইন কৰিব, আপোনালোকৰ ওচৰত আপোনালোকৰ ৰিজাল্টটো এনেকৈ খোল খাই যাব। ইয়াত চাব পাৰে, মই যোৱাকালি চাইছিলোঁ যে ৰাকেশ মণ্ডল নামৰ এজন ল'ৰাৰ ৰিজাল্টটো চাইছিলোঁ। একদম ইয়াত আপোনালোকে চাব পাৰে, কোৱালিফাইড ফৰ নেক্সট লেভেল অফ টেষ্ট। এই ল'ৰাটোৱে পাছ কৰিছে। যোৱাকালি ৰাতি মই চাইছিলোঁ ৰিজাল্টটো, মই স্ক্ৰীনশ্বট মাৰি ৰাখিছিলোঁ। এইটো ল'ৰাটো পাছ কৰিছে। আপোনালোকে ইয়াত যদি ফেইল কৰে, ইয়াত ডিছকুৱালিফাইড বুলি দেখাব, ডিছকুৱালিফাইড ফৰ নেক্সট লেভেল অফ টেষ্ট। তো আপোনালোকে এনেকৈ আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব। ডিছক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে গৈ চাব পাৰিব আৰু 11টা বজাৰ পিছতহে চাব পাৰিব। আৰু যিসকলে নেকি 3rd গ্ৰেডৰ এক্সাম দিছিলে সেইসকলৰ কিন্তু ৰিজাল্টটো এতিয়া দিয়া হোৱা নাই। যেতিয়া ৰিজাল্ট দিব মই ভিডিঅ' বনাই কৈ দিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি ৰাখিব।